নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটি নতুন ভিডিঅ'লৈ। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে ভাল খবৰ আছে। প্ৰিপাৰেশ্যন ডিপাৰ্টমেণ্টৰ ৰিক্ৰুইটমেণ্ট ৰিলিজ কৰিছে। ইতিমধ্যে এটা নতুন ৰিক্ৰুইটমেণ্ট আহিছে আৰু ৰিক্ৰুইটমেণ্টটো হৈছে প্ৰিপাৰেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এছিষ্টেণ্ট জেইলৰ 32টা পোষ্ট মুকলি কৰিছে। আৰু এই পোষ্টসমূহৰ কাৰণে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব, ইয়াৰ কাৰণে অৰ্হতা কিমান লাগিব, কেতিয়াৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হ'ব আৰু লাষ্ট ডেট কেতিয়ালৈ, সকলোবোৰ তথ্য এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক ক'ম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু আপুনি যদি আমাৰ চেনেলত নতুন, তেনেহ'লে ভিডিঅ'টোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ডেছক্ৰিপশ্যনত এটা লিংক পাব, তাতে ক্লিক কৰিলে এই পেজটোত আহি যাব। ইয়াতে আপোনালোকে দেখিব পাৰিছে প্ৰিপাৰেশ্যন ডিপাৰ্টমেণ্ট ৰিক্ৰুইটমেণ্ট 2023 এছিষ্টেণ্ট জেইলৰ 32টা পোষ্ট মুকলি কৰিছে। পোষ্ট নেমটো হৈছে এছিষ্টেণ্ট জেইলৰ আৰু টোটেল পোষ্ট আছে 32টা। অৰ্গেনাইজেশ্যন নেমটো হৈছে প্ৰিপাৰেশ্যন ডিপাৰ্টমেণ্ট আসাম। কোৱালিফিকেশ্যন গ্ৰেজুৱেট লাগিব। যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হ'ব লাগিব। এপ্লিকেশ্যন প্ৰচেছটো অনলাইন এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে যিটো এপ্লিকেশ্যন ফিজ দিব লাগে, কোনো ধৰণৰ ফিজ দিব নালাগে, ফিজটো নীল কৰি দিছে, ফ্ৰীকে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো সকলোৱে সোনকালে এপ্লাই কৰক। আৰু এপ্লাই ষ্টাৰ্ট ডেটটো আৰম্ভ হ'ব 7 জানুৱাৰী 2023। তো জানুৱাৰী 7 তাৰিখৰ পৰা আপোনালোকৰ এপ্লাইটো আৰম্ভ হ'ব আৰু লাষ্ট ডেটটো দিছে 5 ফেব্ৰুৱাৰীলৈকে। ইয়াৰ তলতে ইয়াৰ বেছিক ইনফৰ্মেশ্যনখিনি আপোনালোকে পাই যাব, নেম অফ পোষ্ট এছিষ্টেণ্ট জেইলৰ, তো ইয়াৰ যোনটো ডিপাৰ্টমেণ্ট আছে আসাম এছ এল পি আৰ বি অফিচিয়েল নটিফিকেশ্যন এতিয়া জাৰি কৰিছে। যোনখন অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনৰ দ্বাৰা এই পোষ্টটো মুকলি হৈছে। এখন নটিফিকেশ্যন জাৰি কৰিছে আৰু পোষ্ট নেমটো হৈছে এছিষ্টেণ্ট জেইলৰ 32টা পোষ্ট। ডিপাৰ্টমেণ্টটো মই আপোনালোকক আগত ক'লোৱেই। আৰু যোনটো বোৰ্ড, ইয়াৰ মেইন বোৰ্ডটো হৈছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম। তো ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে, এই ৰিক্ৰুইটমেণ্টটো মুকলি কৰিছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেট হ'লেই হ'ল, লগতে আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপোনালোকে যিকোনো এটা বিভাগৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব। ইয়াৰ তলতে আপোনালোকৰ পে স্কেলটো আহিলে, কিমান টকা আপোনালোকে দৰমহা পাব। তো দৰমহা যদি আপোনালোকে এই পোষ্টটো কৰে, দৰমহা পাব 14,000-60,500 টকাৰ ভিতৰত দৰমহা পাব। আৰু ইয়াৰ লগতে গেট পে থাকিব 8,700 টকাকৈ। এজ লিমিটটো ইয়াতে আপোনালোকক দিয়া আছে, বয়সৰ সীমাটো 21 বছৰৰ পৰা 40 বছৰলৈকে আপোনালোকৰ বয়সৰ সীমা দিছে। তাত লগতে এজ ৰিলেকশ্যনটো দিয়া আছে, এই লিষ্টখনতে ধুনীয়াকৈ দি দিছে। অ' বি চি এম অ' বি চিসকলৰ কাৰণে 3 ইয়েৰ্ছ দিছে, এছ চিসকলৰ কাৰণে 5 ইয়েৰ্ছ দিছে, এছ টি পিসকলৰ কাৰণে 5 ইয়েৰ্ছ, এছ টি এইচসকলৰ কাৰণে দিছে 5 ইয়েৰ্ছ, আৰু এক্স ছাৰ্ভিচমেনসকলক দিছে 2 ইয়েৰ্ছ। তো এইখিনি হৈছে এজ ছিলেকশ্যন। আৰু ইয়াৰ তলতে আপোনালোকৰ যোনটো বয়সৰ সীমা, যোনটো আপোনালোকৰ বয়সৰ সীমা বান্ধি দিছে, সেই বয়সৰ যোনটো আপোনালোকৰ ডকুমেণ্ট ইয়াত ছাবমিট কৰিব লাগিব, কি ডকুমেণ্ট ছাবমিট কৰিব লাগিব ইয়াত নোট এটা দি দিছে যে এছ এল ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ ফালৰ পৰা এইটো নোট জাৰি কৰিছে যে আপোনালোকৰ যোনটো ডেট অফ বাৰ্থ, ডেট অফ বাৰ্থটো যদি আপোনালোকে যেতিয়া ডকুমেণ্ট দিব লাগিব, সেই ডকুমেণ্ট হৈছে এডমিট কাৰ্ড, আপোনালোকে যদি মেট্ৰিক পাছ কৰা এডমিট কাৰ্ড, চাৰ্টিফিকেট, এই দুখনৰ বাহিৰে বাকী কোনো ধৰণৰ আপোনালোকৰ চাৰ্টিফিকেট ইয়াত একচেপ্ট নকৰে। ইয়াত ধুনীয়াকৈ উল্লেখ কৰি দিছে, আপোনালোকে নোটটো পঢ়ি সকলোবোৰ চাই ল'ব পাৰিব। তো বয়সৰ সীমাৰ কাৰণে আপোনালোকৰ দুটা ডকুমেণ্টে একচেপ্ট কৰিব। প্ৰথমটো হৈছে এইচ এছ এল চিৰ যোনখন এডমিট কাৰ্ড আছিলে সেই এডমিট কাৰ্ড, আৰু ছেকেণ্ডটো হৈছে চাৰ্টিফিকেট, এডমিট কাৰ্ড মানে এইচ এছ এল চিৰ চাৰ্টিফিকেট। এই দুটা ডকুমেণ্টৰ বাহিৰে বাকী কোনো ধৰণৰ ডকুমেণ্ট ইয়াত একচেপ্ট নকৰে। ইয়াৰ তলতে আপোনালোকৰ আদাৰ্ছ ডিটেইলছখিনি আহি গ'ল। ইয়াতে আপোনালোকৰ নেচনেলিটি আহিল, এমপ্লয় এক্সেঞ্চ, লেংগুৱেজ, এপ্লিকেশ্যন ফিজ। তো এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ ফিজ দিব নালাগে, ফ্ৰীকৈ এপ্লাই কৰিব পাৰিব। লেংগুৱেজ, কেণ্ডিডেট মাষ্ট স্পীক আছামিজ অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ। আপোনালোকে অসমীয়া ক'ব পাৰা হ'ব লাগিব, লগতে আৰু হিন্দী ইংলিছ যিকোনো ভাষা ক'ব পাৰিব, জানিব লাগিব। বেলেগ কিবা ভাষা যদি ক'ব জানে আপোনালোকৰ কাৰণে ভাল, অসমীয়া ভাষাটো কিন্তু ক'ব পৰা হ'ব লাগিব। ইয়াৰ লগতে আপোনালোকৰ এমপ্লয় এক্সেঞ্চ, যোনটো এমপ্লয় এক্সেঞ্চ অফিচত নাম ৰেজিষ্টাৰ থাকে, তাৰ পৰা এখন কাৰ্ড দিয়ে, সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকৰ থাকিব লাগিব।
এমপ্লয় এক্সচেঞ্জত যদি আপোনালোকৰ নাম নাই তেনেহ'লে আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব। যোনসকল কেণ্ডিডেটৰ এমপ্লয় এক্সচেঞ্জ অফিচত নাম আছে, ৰেজিষ্টাৰ কৰা আছে, সেইসকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু নেশ্যনেলিটিটো হৈছে কেণ্ডিডেট মাষ্ট বিন ইণ্ডিয়া চিটিজেন এণ্ড পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম। তেওঁলোকে ইণ্ডিয়াৰ চিটিজেন হ'ব লাগিব আৰু পাৰ্মানেণ্ট অসমতে থকা হ'ব লাগিব। সেইসকল কেণ্ডিডেটেহে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ তলতে আহিলে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব, তাৰ বাবে আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহিব। তললৈ আহি ইয়াত আপোনালোকে দেখিব ইম্পৰ্টেণ্ট লিংকছ অফ ৰিচেণ্ট ডিপাৰ্টমেণ্ট ৰিক্ৰুইটমেণ্ট। তাৰ তলতে আপোনালোকে দেখিব পাৰিছে অনলাইন এপ্লিকেশ্যন লিংক আৰু কাষতে যোনটো ডেট দিয়া আছে 7/1/2023। তো জানুৱাৰী 7 তাৰিখৰ পৰা ইয়াৰ লিংকটো অ'পেন কৰি দিব। ইয়াতে আপোনালোকে ক্লিক হেয়া অপশ্যন এটা পাব, তাত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰ তলতে ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো আছে, যদি আপোনালোকে চাব বিচাৰে ডেছক্ৰিপশ্যনতে লিংক পাই যাব, তাতে গৈ ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো চাই ল'ব পাৰিব। আৰু এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই প্ৰচেছটো কেনেকুৱা হ'ব, যোনদিনাখন এপ্লাই লিংকটো খুলি দিব আপোনালোকক, তাৰ ওপৰতো এটা মই ভিডিঅ' বনাই আপডেট দি দিম। আপডেটসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে নতুন নতুন আপডেটৰ নটিফিকেশ্যনবোৰ পাই থাকিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। আৰু আপোনালোকে দেখিছোঁ ভিডিঅ'সমূহ নোচোৱা হৈছে, তেনেকুৱা নকৰিব, ভিডিঅ'সমূহ আপোনালোকে চাব। আপোনালোকৰ কাৰণে মই সদায় নতুন নতুন জবৰ আপডেটবিলাক আনি থাকোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।